জীৱনে মৰণে মই চিৰদিন অসমীয়া অসমীয়া দেহে প্ৰাণে মই জীয়াই থাকোঁতে মই অসমৰে অসমীয়া মৰিলেও বৰি লম অসমৰ অসমীয়া মৰম কালিলৈ অসমীয়া পৰীক্ষা গতিকে সকলোকে প্ৰথমতে শুভেচ্ছা জনাইছোঁ আৰু এইটো যিহেতু আমাৰ মাতৃভাষা এইটো যিহেতু আমাৰ প্ৰাণৰ ভাষা গতিকে আমি প্ৰত্যেকেই অসমীয়া বিষয়টো ভাল কৰিব লাগিব সুন্দৰ কৰিব লাগিব নমস্কাৰ মই তমকুৰঞ্জন দত্তই সকলোকে স্বাগতম জনাইছোঁ আৰু আমাৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু আজি এটা দিন মাত্ৰ বাকী আছে এই এটা দিনত আমি একদম জোৰদাৰ প্ৰস্তুতি কৰিব লাগিব আৰু প্ৰত্যেকেই সুন্দৰভাৱে লেটাৰ মাৰ্কছ পাব লাগিব আৰু যিমান পাৰি সিমান সুন্দৰভাৱে মাৰ্কছ পাই আমি নিজৰ গৌৰৱ বৃদ্ধি কৰিব লাগিব পাৰিমনে সকলো নিশ্চয় সকলো সাজু প্ৰথমতে মই তোমালোকক দুটা মন্ত্ৰ দিছোঁ এই দুটা মন্ত্ৰ সকলোৱে একৈছ বাৰ একৈছ বাৰ গাবা নিশ্চিতভাৱে অসমীয়া পৰীক্ষা ভাল হ'ব প্ৰথম মন্ত্ৰটো হৈছে জুবিন দাই বজাই গীটাৰ কালিলৈ অসমীয়াত আমি পাম লেটাৰ পৰীক্ষাৰ পাছত ফুৰিবলৈ যাম অসমীয়াত মই কাইলৈ নবৈৰ ওপৰত পাম গতিকে কম সময়ত প্ৰত্যেকটো পাঠৰ যিবিলাক মূল কথা আৰু কি কি বস্তু আমি চালে কালিলৈ আমাৰ সুবিধা হ'ব সেই কথাখিনি মই আলোচনা কৰিম আৰু মই হৈছোঁ ৰ'দ ঘাই মানুহ ফৰকাল কথা কোনো বেলেগ কথা নাই আজিলৈকে সেনেকৈ অনলাইন ক্লাছ কৰি পোৱা নাই আজি ডাইৰেক্ট কৰিছোঁ অকণমান অকৰা অকৰা দেখিব পৰা নাই সেইবিলাক কথা চিন্তা নকৰিবা ডাইৰেক্টলি আমি পাঠবিলাকলৈ যাম প্ৰথম পাঠটোৱে হৈছে আমাৰ মাতৃমুখ দৰ্শন ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা বুলি ক'লে আমি সকলোৱে জানো কিদৰে অসমীয়া জাতিৰ কাৰণে তেখেতে কাম কৰি থৈ গৈছে কিদৰে অসমীয়া জাতিৰ কাৰণে তেখেতে গোটেই জীৱন উৎসৰ্গা কৰি থৈ গৈছে গতিকে বেজবৰুৱাদেৱৰ যিটো পাঠ আছে মোৰ মাতৃমুখ দৰ্শন সেই পাঠটো আমি সুন্দৰভাৱে চাব লাগিব তাৰ মূল কথাটোৱে হৈছে তেখেতে বহু বছৰ ধৰি উৰিষ্যাত আছিলে আৰু উৰিষ্যাৰ পৰা তেখেতে অসমলৈ ঘূৰি আহি অসমৰ কি কি পৰিৱৰ্তন দেখিছিলে অসমৰ কোনখিনি কথাই তেখেতক আনন্দিত কৰিছিলে তাৰ লগতে ডিব্ৰুগড়ৰ কোনখিনি কথাই তেখেতক আনন্দিত কৰিছিল ছাত্ৰসকলে কটন কলেজৰ ছাত্ৰসকলে তেওঁলোকক কেনেদৰে স্বাগতম জনাইছিলে ৰে'ল যাত্ৰাৰ যিটো তেখেতৰ এক ৰোমাঞ্চকৰ অভিজ্ঞতা এই যিখিনি বস্তু সেই বস্তুখিনি যদি আমি ভালদৰে চাওঁ নিশ্চিতভাৱে পাঠটো আমি সুন্দৰভাৱে কৰিব পাৰিম তাৰ লগতে বেজবৰুৱাদেৱৰ যিখিনি বিশেষ ৰচনা বিশেষকৈ তেখেতৰ বুৰঞ্জীমূলক কিবা যদি ৰচনা আছে তাৰ উপৰি তেখেতৰ চুটি গল্পৰ কিতাপকেইখন কি আছিলে তেখেতৰ বুৰঞ্জীমূলক নাটককেইখন কি আছিলে তেখেতৰ কবিতা পুথিখন কি আছিলে এই বিষয়বস্তুখিনি আমি ভালকৈ চাব লাগিব আৰু বেজবৰুৱা পাতটোৰ পৰা আমি সাধাৰণতে চাবলগীয়া কেইটামান বিশেষ প্ৰশ্ন হৈছে যে তেখেতৰ আত্মজীৱনীখনৰ নাম সকলোৱে জানা আমি সেইটো ভালকৈ চাব লাগিব এখন ধেমেলীয়া নাটকৰ নাম চাবা বুৰঞ্জীমূলক নাটকৰ নাম চাবা তত্বমূলক গ্ৰন্থত বেজবৰুৱাদেৱৰ কি কি আছিলে সেইখিনি ভালকৈ তোমালোকে চাবা তাৰ উপৰিও তাত যিখিনি শব্দ অৰ্থ আছে তাৰ পৰা এটা দুটা শব্দ অৰ্থ হয়তো তুলি দিব পাৰে শব্দ অৰ্থখিনি ভালদৰে চাবা লং কুৱেশ্যনৰ ক্ষেত্ৰত ডিব্ৰুগড়ৰ কোনবোৰ কথাই বেজবৰুৱাক বিশেষভাৱে সন্তোষ দিছিল এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকে এইটো ভালদৰে চাবা তাৰপিছতে তাত এটা কৃষি কৰ্মৰ বৰ্ণনা দিছিলে হা হা হু হু কোন আছিলে মহাদেৱৰ কৃষিকাৰ্য কি আছিলে এই প্ৰশ্নটো ভালদৰে তোমালোকে চাবা আৰু বেজবৰুৱাদেৱে গুৱাহাটীক ভাল পোৱাৰ কি কি কাৰণ আছিলে জ্ঞান মজিও কোন আছিলে তাৰ উপৰিও তেখেতৰ যিটো ৰে'ল যাত্ৰা সেইটো তোমালোকে ভালদৰে চালেই এইটো পাঠৰ পৰা তোমালোকে সুন্দৰভাৱে উত্তৰ কৰিব পাৰিবা তোমালোকে কেতিয়াও কোনো টেনশ্যন লৈ পেলাই পাঠটো নপঢ়িবা আনন্দ মনেৰে পঢ়িবা কাহিনী হিচাপে মনত ৰাখিবা দেখিবা এইটো পাঠৰ পৰা একদম চকাচক লিখিব পাৰিছা এতিয়া এইটো পাঠ মই হৈ গৈছে বুলি ভাবিছোঁ মই দ্বিতীয়তে যাবলৈ লৈছোঁ আমাৰ এটা বিশেষ পাঠ দ্বিতীয়টো পাঠ কি আছিলে আমাৰ মগনীয়াৰ কোনে লিখিছিলে যতীন্দ্ৰনাথ দৌৰাদেৱে যতীন্দ্ৰনাথ দৰা অসমৰ এজন বিশিষ্ট কবি আৰু কথা কবিতাৰ জৰিয়তে তেখেতে এটা বিশেষ ধাৰা অসমত প্ৰচাৰ কৰিছিলে আৰু পনফুলৰ কবি বুলি আমি তেখেতক সকলোৱে জানো এই পাঠটোৰ মগনীয়াৰ পাঠটোৰ মূল কথাটোৱে হৈছে মানৱতাবোধ পাঠটোৰ মূল কথাটো কি যে কবি গৈ আছিলে বাটত এজন মগনীয়াৰ পালে হাড় ছাল ওলোৱা চকু মানে একেবাৰে ওখহি পৰা হাত দুখন লেতেৰা ফটা কাপোৰ মানে এজন অতি দৰিদ্ৰ ক্লিষ্ট অতি দুখীয়া মগনীয়াক তেওঁ লগ পালে আৰু মগনীয়াৰজনে যেতিয়া তেওঁক কিবা এটা আশা কৰি বিচাৰিলে আৰু কবিয়ে যেতিয়া তেওঁক দিবলৈ ইচ্ছা থাকিও তেওঁৰ লগত একো নথকাত তেওঁক যেতিয়া বিনয়েৰে ক'লে যে ভাই ককাই মোক তুমি ক্ষমা কৰি দিবা যে আজি তোমাক মই দিবলৈ একো নাই তেতিয়া মগনীয়াৰজনে তেওঁক এটা ডাঙৰ কথা ক'লে যে একো নাই এইটোও এটা দান অৰ্থাৎ এই যে কবিয়ে একো নিদিয়াকেই তেওঁক কিবা এটা দিলে অৰ্থাৎ কবিয়ে তেওঁক কি দিলে এটা মনৰ ভাৱ দিলে আন্তৰিকতা দিলে তেখেতৰ অন্তৰৰ ভালপোৱা দিলে আৰু সেই কথাটো মগনীয়াৰজনে বুজি পালে এই যিটো মানৱতাবোধ এই মূল কথাটোৱেই হৈছে গোটেই মগনীয়াৰ কথা কবিতাটোৰ মূল কথা গতিকে এই বিষয়টো ভালদৰে তোমালোকে যদি বুজি উঠা তেতিয়াহ'লে ইয়াৰ পৰা অহা যিকোনো ধৰণৰ ব্যাখ্যামূলক প্ৰশ্ন লিখিবলৈ তোমালোকৰ কোনো অসুবিধা নহ'ব তাৰ উপৰিও তোমালোকে চাব লাগিব যে ৰুবায়ত কি নামেৰে অসমীয়ালৈ অনুবাদ কৰিছিল কথা কবিতাৰ কিছুমান বৈশিষ্ট্য আছে কি কি বৈশিষ্ট্যৰ আধাৰত আমি এই কবিতাটোক কথা কবিতা বুলি ক'ব পাৰি গতিকে কথা কবিতাৰ বৈশিষ্ট্য সম্পৰ্কে তোমালোকে অকণমান চাবা তাৰ লগতে মগনীয়াৰ কবিতাটো কোনজন কবিৰ কবিতাৰ লগত সাদৃশ্য আছে এইটো এটা গুৰুত্বপূৰ্ণ প্ৰায় আহি থকা প্ৰশ্ন সেইটো তোমালোকে চাবা তাৰ লগতে কবি আৰু মগনীয়াৰৰ মাজত কি কি কথা বতৰা চলিছিলে কি কি কথা বতৰা দুয়োজনে পাতিছিলে আৰু এই কথাখিনিৰ মাজতে গোটেই কবিতাটোৰ মূল ভাৱটোও সোমাই আছে গতিকে এই প্ৰশ্নটো যদি তোমালোকে চোৱা তেতিয়াহ'লে মই ভাবোঁ তাৰ পৰা যিকোনো ধৰণৰ লং কুৱেশ্যন তোমালোকৰ কৰিবলৈ অসুবিধা নহ'ব তাৰপিছতে আনন্দৰাম বৰুৱা আমাৰ অসমৰ এজন স্বনাম ধন্য ব্যক্তি উপেন্দ্ৰ চন্দ্ৰ লেখাৰুদেৱে এই পাঠটি ৰচনা কৰিছিলে গতিকে উপেন্দ্ৰ চন্দ্ৰ লেখাৰুদেৱৰ যিখিনি সাহিত্যিক কৃতি আছে তেওঁ কি কি বিষয়ত মানে গৱেষণা কৰিছিলে বা বিশেষভাৱে তেখেতে সাহিত্য চৰ্চা কৰিছিলে তেখেতৰ উল্লেখযোগ্য গ্ৰন্থ কি এই বিষয়বস্তুখিনি চাব লাগিব তাৰ পাছতে আমাৰ আনন্দৰাম বৰুৱাদেৱে প্ৰাচ্য আৰু পাশ্চাত্যৰ সমন্বয় সাধনৰ এজন দলং হিচাপে কাম কৰিছিলে তেখেতে সংস্কৃত সাহিত্য মন্থন কৰি পেলাই সেইসমূহ ইংৰাজীলৈ অনুবাদ কৰিছিলে আৰু প্ৰাশ্চাত্যৰ মানুহে ভাৰতীয় সংস্কৃতিৰ বিষয়ে ভাৰতৰ বেদ বেদান্ত উপনিষদ ইত্যাদিৰ বিষয়ে জ্ঞান লাভ কৰিবলৈ সক্ষম হৈছিলে আৰু এই ক্ষেত্ৰত আনন্দৰাম বৰুৱাৰ যিটো অৱদান সেইটো আমি সদায় স্বীকাৰ কৰিব লাগিব ইমানখিনিৰ পাছতো কিন্তু আনন্দৰাম বৰুৱাই সদায় নিজৰ মাতৃভূমি নিজৰ পিতৃ মাতৃৰ পৰিচয়েৰে পৰিচয় দি আনন্দ লাভ কৰিছিলে গতিকে তেখেতৰ যিটো জীৱন দৰ্শন বা তেখেতৰ যিখিনি অৱদান সেই গোটেই বিষয়বস্তুখিনিয়েই হৈছে পাঠটোৰ মূল কথা গতিকে সেই বিষয়বস্তুখিনি তোমালোকে ভালদৰে চাবা আৰু এই পাঠটোৰ লগত জড়িত কবিৰ যিখিনি উল্লেখযোগ্য তথ্য তেখেতৰ ৰচনাৰাজি ইত্যাদি তোমালোকে ভালদৰে চাবা সেই কথাখিনি আমি গুৰুত্ব দিলেই এই পাঠটোৰ পৰা ধুনীয়াকৈ আমি কুৱেশ্যনচাৰ কৰিব পাৰিম বিশেষকৈ ইয়াত এটা কবিতাৰ পংথী আছে তোমাৰে আনন্দ বৰুৱাই কবিতাৰ শাৰীটো লক্ষ্মীনাথ বেজবৰুৱাদেৱে ৰচনা কৰিছিলে এইটো ক'ৰ পৰা তুলি অনা হৈছে পাঠটোৰ পাছফালে সেইখিনি আছে তোমালোকে ভালদৰে চাবা আনন্দৰাম বৰুৱাৰ জীৱনৰ মূল মন্ত্ৰ কি আছিলে এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন ইয়াৰ উপৰিও আনন্দৰাম বৰুৱাই কেনেবোৰ গুণ মানে আনন্দৰাম বৰুৱাদেৱৰ কোনবোৰ গুণ সদায় অনুকৰণ কৰিবলগীয়া এই কুৱেশ্যনটো এটা অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন তাৰ উপৰিও কেনেদৰে পৰিচয় দি আনন্দৰাম বৰুৱাই সন্তোষ লাভ কৰিছিল প্ৰাচ্যপাশ্চাত্য সমন্বয় সাধনত আনন্দৰাম বৰুৱাদেৱৰ যিটো অৱদান এই বিষয়বস্তুখিনি ভালদৰে তোমালোকে যদি চাই যোৱা এই পাঠটোৰ পৰা কুৱেশ্যন চাৰ তোমালোকে কৰিব পাৰিবা আৰু তেখেতৰ যিখিনি আদৰ্শ সেইখিনি অনুসৰণ কৰি আমিও একো একজন ডাঙৰ মানুহ হ'ব পাৰোঁ সেই কথাটো পাঠটোত আছে যে মহাপুৰুষৰ পদাংক অনুসৰণ কৰি মানুহে কেনেদৰে নিজক পৰিচালিত কৰিব পাৰে পাঠৰ আধাৰত লিখা ইয়াত তেখেতৰ উদাহৰণ দি পেলাই তেখেতৰ যিখিনি গুণ বা তেখেতৰ যিখিনি বিনম্ৰতা সেই গোটেই কথাখিনি উদাহৰণ হিচাপে দি পেলাই এইটো কুৱেশ্যন এনচাৰ কৰিব লাগিব আৰু মই ভাবোঁ এইটো পাঠৰ পৰা চাবলগীয়া আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তুখিনি হৈছে এইখিনিয়ে মানুহৰ বিভিন্ন বস্তু ভাল লাগে হয়নে তাৰ ভিতৰতে জীৱ জন্তু আমাৰ প্ৰিয় কুকুৰ ভাল পাওঁ আমি গৰু ভাল পাওঁ আৰু আটাইতকৈ মৰম লগা এটা জন্তু আছে সেইটো হৈছে হাতী আৰু অসম অতি প্ৰাচীন কালৰ পৰা প্ৰাকৃতিক সম্পদৰে পৰিপূৰ্ণ আমাৰ অসমত বহুত হাজাৰ হাজাৰ হাতী এসময়ত আছিলে আৰু সেই যিসকল ৰজাই বহু হাতী ৰাখিব পাৰিছিলে তেওঁলোকক গজপতি আখ্যা দিয়া হৈছিলে আৰু অসমৰ হাতীৰ বিষয়ে কেৱল হাতী পোহাতে ব্যস্ত থকা নাছিলে অসমীয়া মানুহ ইমান গভীৰ অধ্যয়নশীল আছিলে তেওঁলোকে হাতীৰ বিভিন্ন বেমাৰ আজাৰ হাতীৰ বিভিন্ন চিকিৎসা হাতীৰ বিভিন্ন মানে মানসিক অৱস্থা ইত্যাদিৰ ওপৰত গভীৰভাৱে অধ্যয়ন কৰিছিলে আৰু সেইসমূহৰ ফলশ্ৰুতিতে সুকুমাৰ বৰকাঠে ৰচনা কৰিছিলে এখন প্ৰখ্যাত গ্ৰন্থ নামটো হৈছে কি হস্ত বিদ্যাৰ নৱৰ সাৰ সংগ্ৰহ অৰ্থাৎ ভাৰতবৰ্ষৰ বিভিন্ন হস্তিগ্ৰন্থ যেনে গজেন্দ্ৰ চিন্তামণি তাৰ উপৰিও তোমাৰ কেইবাখনো আছিলে মই এই মুহূৰ্তত পটককৈ নামটো পাহৰি গৈছোঁ গজেন্দ্ৰ চিন্তামণি তাৰ উপৰিও মাতংগলীলা ইত্যাদিৰসমূহ অধ্যয়ন কৰি তাৰ উপৰিও আমাৰ অসমত যিমানবিলাক জনজাতীয় পৰম্পৰাগত চিকিৎসা আছিলে হাতীৰ ওপৰত বা তেওঁলোকৰ ট্ৰেডিশ্যনেল যিবিলাক জ্ঞান আছিলে এই গোটেইখিনি একত্ৰিত কৰি ৰচনা কৰিছিলে হস্তি বিদ্যানৱৰ সাৰ সংগ্ৰহ গতিকে সেই কিতাপখনতনো কি আছে এই কথাখিনিক লৈ পেলাই সূৰ্য কুমাৰ ভূঞাই যিটো পাঠ লিখিছিলে হস্তিবিদ্যাৰ্ণৱ পুথি এইটো এটা আমাৰ অতি ধুনীয়া পাঠ তাত বিশেষকৈ চাবলগীয়া বিষয়বস্তু কি কি যে ইয়াত চিত্ৰসমূহ কোনে কোনে অংকন কৰিছিলে ইয়াৰ গদ্যশৈলীৰ বৈশিষ্ট্য কি হয়নে কোনে ইয়াক পৃষ্ঠপোষকতা কৰিছিলে কিতাপখন ৰচনা কৰাৰ ক্ষেত্ৰত তাৰ উপৰিও সূৰ্য কুমাৰ ভূঞাদেৱ যিহেতু অসমৰ এজন বিশিষ্ট সাহিত্যিক প্ৰখ্যাত পণ্ডিত বুৰঞ্জীবিদ গতিকে তেখেতৰ যিসমূহ সাহিত্যৰাজি বিশেষকৈ তেখেতৰ গৱেষণা গ্ৰন্থখনৰ নাম কি তেখেতৰ একমাত্ৰ যিখন কবিতা পুথি সেইখনৰ নাম কি তাৰ উপৰিও হস্তিবিদ্যাৰণৱ পুথি শীৰ্ষক প্ৰবন্ধটি প্ৰথমতে ক'ত প্ৰকাশ পাইছিল এইটো প্ৰায় আহি থকা এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো তোমালোকে চাবা তাৰ উপৰিও আমি যিহেতু এখন হস্তিগ্ৰন্থৰ বিষয়ে পঢ়িছোঁ হাতীৰ বিষয়ে গতিকে হস্তিগ্ৰন্থ মানেনো কি হাতীৰ বিষয়ে য'ত বিভিন্ন কথা আলোচনা কৰা হয় তাৰ চিকিৎসাৰ কথা তাৰ ঔষধ পাতিৰ কথা এই গোটেইবিলাকৰ বিষয়বস্তুৰ একত্ৰিতভাৱে যিখন গ্ৰন্থত থাকে সেইখনেই হস্তিগ্ৰন্থ নহয় জানো গতিকে হস্তিগ্ৰন্থৰ বিষয়ে তোমালোকক সুধিব পাৰে তাৰ উপৰিও ব্যৱহাৰিক সাহিত্য বুলিলে কি বুজা আৰু দুখন অসমীয়া ব্যৱহাৰিক সাহিত্য পুথিৰ নাম লিখা এখনতো হস্তিবিদ্যানৱৰ সাৰসংগ দ্বিতীয়তে এখন কি হ'ব ঘোঁৰা নিদান তাৰ উপৰিও এই হস্তিবিদ্যানৱৰ হস্তিবিদ্যানৱ যিখন পুথি ইয়াৰ আটাইতকৈ ডাঙৰ বিষয়বস্তুটো হৈছে যে এই পুথিখন সচিত্ৰ পুথি অৰ্থাৎ ইয়াৰ প্ৰত্যেকটো চেপ্তাৰৰ কাষত সুন্দৰভাৱে দিলবৰ আৰু দুচাই ৰঙীন চিত্ৰ অংকন কৰিছিলে আনকি ভূতপূৰ্বৰ ৰাষ্ট্ৰপতি প্ৰয়াত জৱাহৰলাল নেহৰু পণ্ডিত জৱাহৰলাল নেহৰুৱে এই কিতাপখন যেতিয়া হাতত তুলি লৈছিলে তেওঁ বিস্ময় অনুভৱ কৰিছিলে আচৰিত হৈ গৈছিলে যে ইমান সুন্দৰ চিত্ৰ অংকন কৰা হৈছে গতিকে এই চিত্ৰ অংকন কৰা পুথি কেৱল হস্তিবিদ্যাৰ নৱেই নহয় আৰু কেইবাখনো আছে তোমালোকে ইয়াতে পাবা নিজৰ পাঠটোতে আছে লৱকোষৰ যুদ্ধ বনমালীদেৱৰ চৰি ইত্যাদি গতিকে তোমালোকে সেই সচিত্ৰ পুথি কেইখনমানৰ নাম চাবা আৰু মংগলদায়ক হাতীৰ লক্ষণ এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন যে কোনবিলাক গুণ থকাৰ কাৰণে এটা হাতীক মংগলদায়ক হাতী বুলি কোৱা হয় এইটো এটা পাতটোৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটো তোমালোকে চালেই এই পাঠটোৰ পৰা মই ভাবোঁ তোমালোকে সুন্দৰভাৱে উত্তৰ কৰিব পাৰিবা ইয়াৰ পাছতে আমি এইবাৰ আলোচনা কৰিম তীৰ্থনাথ শৰ্মাৰ ভাৰতীয় আদৰ্শত বৈৰাগ্য যে বৈৰাগ্যৰ যিটো ধাৰণা সেইটো ভাৰতবৰ্ষৰ শাস্ত্ৰসমূহে বেদ বেদাংগই কি ধৰণে ব্যাখ্যা কৰিছে এই কনচেপ্টটোৰ ওপৰতে তীৰ্থনাথ শৰ্মাদেৱে এই পাত্ৰ ৰচনা কৰিছে ভাৰতীয় আদৰ্শত বৈৰাগ্য আমি ভাবোঁ যে বৈৰাগ্য বুলি ক'লে কেৱল সংসাৰ ত্যাগ কৰি পেলাই মানে হিমালয়ত গৈ তপস্যা কৰাটোৱে বৈৰাগ্য বুলি ভাবোঁ কিন্তু তীৰ্থনাথ শৰ্মাদেৱে ভাৰতবৰ্ষৰ বেদ বেদাংগ উপনিষদ ইত্যাদিৰ উদৰণ দি পেলাই কৈছে যে সেয়াই কেৱল বৈৰাগ্য নহয় বৈৰাগ্য মানে হৈছে যিখিনি আছে তাক সংযতভাৱে ভোগ কৰাটোৱেই আৰু নিৰাসক্ত হৈ থকাটোৱেই হৈছে বৈৰাগ্য তাৰ সমান্তৰালভাৱে উপনিষদসমূহে কেনেদৰে আমাক শিক্ষা দিছিলে যে সত্য ক'বা ধৰ্ম আচৰণ কৰিবা প্ৰত্যেক দিনে অধ্যয়নৰ পৰা কেতিয়াও আঁতৰি নাহিবা যিখিনি আছে তাক তোমালোকে সমাজৰ কাৰণেও দান দিবা নিজেও ভোগ কৰিবা এই যিখিনি মূল মূল কথা তাত কেইবাখনো উপনিষদৰ কথা আছে তৈতেৰীয় উপনিষদৰ এটা প্ৰথম বাক্যৰ কথা আছে যে তৈতেৰীয় উপনিষদৰ প্ৰথম বাক্যটোৱে হৈছে সত্য আৰু ধৰ্ম এইটো শ্বৰ্ট কুৱেশ্যনত কিন্তু প্ৰায় আহি থাকে তাৰ উপৰিও তাত কেইটামান সংস্কৃত শব্দ আছে যিকেইটা কেতিয়াবা অৰ্থ সোধে বা ব্যাখ্যা কৰিবলৈ দিয়ে যে শ্ৰদ্ধয়া দেয়ম অশ্ৰদ্ধয়া অদেয়ম শ্ৰিয়া দেইয়ম হ্ৰিয়াদেয়ম ভিয়া দেইয়ম সংবিদা দেয়ম ইয়াৰ অৰ্থকেইটা তোমালোকে পাঠটো ভালদৰে চালেই গম পাবা আৰু তাৰ পৰা কিবা এটা হয়তো সুধিব পাৰে তাৰ লগতে কাম সেন্দুৰ তীৰ্থনাথ শৰ্মাদেৱৰ এখন কবিতা পুথি এইটো প্ৰায় আহি থকা এটা প্ৰশ্ন তাৰ উপৰিও আমি কি কি চাব লাগিব চাৰি আশ্ৰমৰ কথা আছে ব্ৰহ্মচৰ্য গৃহ গ্ৰাহস্থ বানপস্থ সন্য়াস এই চাৰি আশ্ৰমনো কি সেই বিষয়ে পাঠটোত উল্লেখ আছে সেই প্ৰশ্নটো তোমালোকে চাবা ভগৱদীতাৰ মূল বাণী কি ভগৱীতা বুলি কওঁতে এটা কথা মনলৈ আহিছে ভগৱান কৃষ্ণই কৈছিলে কৰ্মণ নে বা ধীতাৰ অষ্ট মা ফলাইছোঁ কথাচোন তোমালোকে যদি প্ৰথমতেই ভাবি লোৱা যে মই অসমীয়াত ইমান পাব লাগিব গতিকে মই পঢ়িব লাগিব তেতিয়াহ'লে তোমালোকৰ ক'ৰবাত নহয় ক'ৰবাত এটা ভয় সোমাই থাকিব কিন্তু তোমালোকে একদম অন্তৰ খুলি পঢ়া কিমান নম্বৰ পাম সেইটো পাছৰ কথা কৰ্মণ্যে বা হিতাৰস্তু মা ফলেছোঁ কদাচান এইটো গীতাৰ এটা বাণী যে কাম কৰি যোৱা ফল বাঞ্ছা নকৰিবা তোমালোকে আনন্দ মনেৰে সুন্দৰভাৱে ডিল ডিলচে' বুলি কথা এটা আছে যে দিলচে পঢ়া আজি ৰাতিটো আছে ধুনীয়াকৈ পিছবেলা পৰীক্ষা ধুনীয়াকৈ অকণমান লাহেকৈ উঠিলেও হ'ব আজি গোটেই ৰাতিটো পঢ়ি দিয়া এটাই টাৰ্গেট যে পৰীক্ষাৰ পাছত ফুৰিবলৈ যাম কাইলৈ পৰীক্ষাত মই নবৈ ওপৰত পাম এইটো সংকল্প লৈ পেলাই তোমালোকে পঢ়া দেখিবা অসমীয়া পৰীক্ষা সকলোতকৈ ধুনীয়া হৈছে আৰু অসমীয়াৰ নম্বৰটোৱে গোটেই মাৰ্কশ্বিটখন বেলেঞ্চ কৰাৰ ক্ষেত্ৰত বিশেষ সুবিধা কৰে ক'ৰবাত কোনোবা এটা পৰীক্ষা হয়তো টান পাইছা বেয়া হৈছে বা ভয় আছে কিন্তু অসমীয়াটো যিহেতু মাতৃভাষা মাকে কেতিয়াও কষ্ট নিদিয়ে গতিকে আনন্দ মনেৰে পঢ়া ভাল হ'ব আকৌ আমি ঘূৰি আহিছোঁ যে ভগৱৎগীতাৰ মূল বাণী কি এইটো এটা প্ৰশ্ন আছে এইটো তোমালোকে ভালকৈ চাবা তীৰ্থনাথ শৰ্মাৰ কাব্যগ্ৰন্থ মই ইতিমধ্যে উল্লেখ কৰিছোঁ শ্ৰদ্ধয়া দেয়ম অশ্ৰদ্ধয়া অদেয়ম মানে কি এইটো ভালকৈ চাবা অৰ্থটো বৈৰাগ্য মানে কি ভাৰতীয় আদৰ্শত কেনেধৰণৰ বৈৰাগ্যৰ কথা কোৱা হৈছে এইটো ভালদৰে যদি তোমালোকে এই প্ৰশ্নটো চোৱা গোটেই পাঠটোৰ সাৰ মৰ্মটো এই প্ৰশ্নটোত লুকাই আছে আৰু এটা শ্বৰ্ট কুৱেশ্যন কৈছিলোঁৱেই মই টৈত উপনিষদৰ প্ৰথম উপদেশ কি তাৰপিছতে শিলভদ্ৰকাৰ চদ্মনাম ৰেৱতীমোহন দত্ত চৌধুৰী আজিকালি হোৱাটছআপত আমি মেছেজ দিওঁ হয়নে ফোন কৰোঁ তাৰ উপৰিও আমি আজিকালি ইনষ্টাগ্ৰাম টেলিগ্ৰাম ঢেৰ কিবাকিবি আহিছে ফেচবুক কিন্তু এটা সময়ত মানুহৰ আদান প্ৰদানৰ মনৰ ভাৱ আদান প্ৰদানৰ প্ৰেম আদান প্ৰদানৰ ইজনে সিজনক খবৰ দিয়াৰ এটাই মাধ্যম আছিলে সেইটোৱে হৈছে চিঠি চিঠিৰ যিটো মূল্য সেইটো কোনো কালেই পৃথিৱীত কোনেও কেতিয়াও কমাব নোৱাৰে লাগিলে তুমি যিমানেই ফোন নকৰা প্ৰিয়জনৰ পৰা যদি এখন চিঠি পোৱা তাৰ আখৰকেইটাৰ মাজত যিটো আৱেগ সোমাই থাকে যিটো আনন্দ সোমাই থাকে সেইটো কেতিয়াও কোনেও নুই কৰিব নোৱাৰে আৰু এই বিষয়বস্তুটোকে লৈ তেখেতে এটা চুটি গল্প ৰচনা কৰিছিলে নামটো দিছে চিঠি চিঠি গল্পটিৰ মূল কথাটো কি জানানে সেইটোৱেই হৈছে চিঠি এখনৰ যিটো আৱেগ অনুভূতি বা মূল্য তাৰ মাজত সোমাই থকা মৰমখিনি আমাৰ চৌধুৰী কি চৌধুৰী আছিলে কোৱা কোৱা পটককৈ কোৱা নামটো প্ৰশান্ত চৌধুৰী নে প্ৰশান্ত শৰ্মা ভূদেৱ চৌধুৰী আৰু প্ৰশান্ত শৰ্মা দুজন বন্ধু দুয়োজনে সৰুৰ পৰা একেলগে পঢ়া একেখন চহৰতে থাকে হয়নে কিন্তু দুইজনে দুয়োজনক লগ পাব নোৱাৰা হ'ল বয়সৰ কাৰণে আৰু নিজেই চলা ফুৰা কৰিবলৈ অকণমান অসুবিধা হয় চিটিবাছৰ ভিৰ ইত্যাদিৰ কাৰণে গতিকে ভূদেৱ চৌধুৰীয়ে ভাবিলে মই মোৰ মৰমৰ বন্ধু প্ৰশান্ত শৰ্মালৈ এখন চিঠি লিখোঁ আৰু তেখেতে চিঠি এখন লিখি পেলাই পঠালে তেওঁ সদায় অপেক্ষা কৰে যে চিঠি এখন চিঠিখনৰ ৰিপ্লাইটো কেতিয়া পাম মই প্ৰশান্ত শৰ্মালৈ যে চিঠিখন পঠিয়াইছোঁ তেওঁ বা চিঠিখন পাই ভাল পাবনে বেয়া পাব বা তেখেতৰ মনত কেনেকুৱা ভাৱৰ সৃষ্টি হ'ব ভূদেৱ চৌধুৰীৰ মনত কেৱল দিনে ৰাতিয়ে সেইটোৱেই চিন্তা হঠাতে এদিন ফোন পালে যে প্ৰশান্ত শৰ্মাৰ মৃত্যু হৈছে যেতিয়া ভূদেৱ চৌধুৰী তেওঁৰ ঘৰলৈ গ'ল এটাই কথা চাৰিওফালে শুনিলে যে আপোনাৰ চিঠিখন পাইছিল বৰ আনন্দ পাইছিল মৰাৰ আগমুহূৰ্তলৈকে যাকেই পাইছিল তাকেই চিঠিখনৰ কথা কৈ থৈ গৈছিল অৰ্থাৎ চিঠি এখনৰ মাজত সোমাই থকা আৱেগখিনিৰ কথা আন্তৰিক অনুভূতিৰখিনিৰ কথা পাত্ৰৰ মাজেদি ক'ব বিচাৰিছে তাতে ৰবীন্দ্ৰনাথৰ চিঠিৰ কথা এটা উল্লেখ কৰিছে যে ৰবীন্দ্ৰনাথৰ চিঠিসমূহ পুৰুষানুক্ৰমে সঞ্চয় কৰি থ'বলগীয়া এটা সম্পদ বুলি লিখকে উল্লেখ কৰিছে অৰ্থাৎ তেখেতৰ চিঠিখনত ৰবীন্দ্ৰনাথ ঠাকুৰে যেতিয়া কাৰোবালৈ চিঠিৰ উত্তৰ দিছিলে এটা বা দুটা বাক্য লিখিছিলে কিন্তু যিহেতু ৰবীন্দ্ৰনাথে লিখিছে সেইটো কিমান এটা মূল্যৱান সম্পদ হিচাপে মানুহে গণ্য কৰিছিলে ভূদেৱ চৌধুৰীৰ যিটো ডেকাকাল সেই সময়খিনিৰ ক্ষেত্ৰতো চিঠিৰ প্ৰসংগটো উল্লেখ আছে যে তেখেতৰ পৰিবাৰ যেতিয়া গাঁৱত আছিলে চিঠি দিয়ে সপ্তাহৰ মূৰত ভূদেৱ চৌধুৰীয়ে ৰৈ থাকে কেতিয়া চিঠিখন আহিব কেতিয়াবা ডাক আহি পোৱা দেৰি হ'লে তেওঁ চাইকেল লৈ পেলাই দৌৰি মানে যায়গৈ টিংখলৈ ডাকঘৰলৈ যে চিঠিখন যাতে সোনকালে পায় সেইখন যদি নাপায় তাতে তেওঁৰ মনটো বিভিন্ন ধৰণৰ চিন্তা আহে আৰু চিঠি ডাক কঢ়িয়াই অনা বনোৱাজনৰ নামটো কি এইটো শ্বৰ্ট কুৱেশ্যনত আহে সেইটো হৈছে ফাগু গতিকে এই বস্তুখিনি আমি যদি ভালদৰে চাওঁ এই পাতটো আমি লিখিব পাৰিম আৰু তাৰ পৰা আমি কেইটামান তোমালোকৰ কাৰণে সৰু সৰু প্ৰশ্ন মই চাই দিছিলোঁ যে কি গ্ৰন্থৰ বাবে শিলগত শিলভদ্ৰই সাহিত্য একাডেমী বঁটা পাইছিল কি গ্ৰন্থ বাৰু মধুপুৰ বহুদূৰ চিঠি গল্পটি ক'ৰ পৰা তুলি দিছে চিঠি আৰু অন্যান্য গল্প আছিলে চাগে তোমালোকে চাই ল'বা কাৰ চিঠি পুৰুষানুক্ৰমে সঞ্চয় কৰি থ'বলগীয়া সম্পত্তি বুলি কোৱা হৈছে কিয় চিঠি কিয় তেওঁৰ চিঠিবোৰ কিয় মূল্যৱান তাৰ লগতে চিঠি গল্পটিৰ নামকৰণৰ সাৰ্থকতা এই প্ৰশ্নটো চালে গোটেই পাঠটোৰ সাৰ মৰ্মটো ইয়াতে সোমাই আছে কাৰণ এই কথাটো তুমি যেতিয়া উল্লেখ কৰিবলৈ যাবা চিঠিৰ গোটেইকেইটা প্ৰসংগ যে তেওঁৰ পত্নীয়ে দি চিঠি দিওঁতে দেৰি হ'লে তেওঁ অপেক্ষা কৰি থাকে প্ৰশান্ত শৰ্মালৈ তেওঁ চিঠিখন লিখাৰ পাছত অধীৰ আগ্ৰহে ৰৈ আছিল কেতিয়া উত্তৰ পাব বা চিঠিখন পাই তেওঁ কেনেকুৱা পাইছে প্ৰশান্ত শৰ্মাই চিঠিখন লাভ কৰি অধিক আনন্দ পাইছিলে ঘৰৰ মানুহ সকলোকে কৈছিলে মৃত্যুৰ আগত এটা আনন্দ লৈ পেলাই তেওঁ যাব পৰা হৈছিলে এই গোটেই কথা খিনিয়েই এই লং কুৱেশ্যনটোৰ মাজত সোমাব গতিকে এইটো যদি তোমালোকে ভালকৈ চোৱা চিঠি গল্পটিৰ নামকৰণৰ সাৰ্থকতা তেতিয়াহ'লে মই ভাবোঁ গোটেইকেইটা মানে কুৱেশ্যনে তোমালোকে লিখিব পাৰিবা তাৰ উপৰিও ভূদেৱ চৌধুৰীয়ে প্ৰশান্ত শৰ্মাৰ চিঠিখন যে দিছিলে প্ৰশান্ত শৰ্মাৰ ঘৰত কেনেধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিলে তাৰ উপৰিও এইটো এটা চুটি গল্প গতিকে চুটি গল্প বুলিলেনো কি বুজায় বা চুটি গল্পৰ বৈশিষ্ট্য কি এইটো কিন্তু এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন যে ইয়াৰ আৰম্ভণি আকস্মিক সামৰণি নাটকীয় পৰিসৰ কম চৰিত্ৰৰ সংখ্যা কম এইকেইটা কিন্তু গুৰুত্বপূৰ্ণ প্ৰশ্ন তোমালোকে এইকেইটা ভালদৰে চাবা তাৰপিছতে আহিলে অসমীয়া চলচ্চিত্ৰৰ গতিধাৰা এইটো কিন্তু ভালদৰে চাব লাগিব কাৰণ ইয়াত বিভিন্ন ধৰণৰ তথ্য আছে প্ৰথম অসমীয়া বিনোদনধৰ্মী ছবি কি আছিলে বা প্ৰথম অসমীয়া তোমাৰ বাস্তৱধৰ্মী ছবি কি আছিলে কোনখন ছবিয়ে কোন চনত এৱাৰ্ড পাইছিলে ভূপেন হাজৰিকাই কোনখন ছবিৰ কাৰণে ৰাষ্ট্ৰীয় বঁটা পাইছিলে ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ প্ৰশ্ন আছে সেই প্ৰশ্নখিনি তোমালোকে ধুনীয়াকৈ চাবা এটা এটাকৈ প্ৰশ্ন উলিয়াই ল'বা ইয়াত শ্বৰ্ট কুৱেশ্যন বহুতখিনি আছে গতিকে তোমালোকে ভালদৰে সেইখিনি চাব লাগিব তাৰ উপৰিও জয়মতী চলচ্চিত্ৰখন প্ৰথম ক'ত প্ৰদৰ্শিত হৈছিলে কলিকতাৰ কি হল আছিলে ভালকৈ চাই ল'বা আৰু ঊনৈছশ পঁয়ত্ৰিছ চনত হয়নে তাৰপিছত খচী লোককথাৰ ভিত্তিত ভূপেন হাজৰিকাদেৱে এখন চলচ্চিত্ৰ ৰচনা কৰিছিলে চলচ্চিত্ৰখনৰ নামটো কি আছিলে তাৰ উপৰিও বিনোদন ধৰ্মী ছবি সম্পৰ্কে এটা টোকা এইটো লং কুৱেশ্যনৰ কাৰণে আৰু অসমীয়া চলচ্চিত্ৰই লাভ কৰা ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি সম্পৰ্কে তোমালোকে চাবা এই দুটা লং কুৱেশ্যনৰ কাৰণে যোৱাবাৰ হয়তো ভূপেন হাজৰিকাদেৱৰ অৱদানটো আহিছিলে এইবাৰ গতিকে এই দুটা তোমালোকে ভালদৰে চাবা তাৰপিছতে আমি আহিলোঁ আৰু বৈজ্ঞানিক মানসিকতা কিদৰে গঢ়িব পাৰোঁ বৈজ্ঞানিক মানসিকতা এইটো একদম এটা খুব সুন্দৰ সময়যুগ উপযোগী পাত ভালদৰে পাতটো পঢ়িলেই তোমালোকে বুজি পাবা উপকল্প শব্দটোৰ অৰ্থটো কি বসন্ত ৰোগৰ বিজ্ঞানসন্মত কাৰণ কি মুকলি মন মানে কি সপোনত পোৱা ঔষধ আমি কিয় ব্যৱহাৰ কৰিব নালাগে আমাৰ বিশ্ব ব্ৰহ্মাণ্ডখনৰ ৰহস্য উদঘাটনৰ ব্যৱস্থাটোৱেই হ'ল বিজ্ঞান ব্যাখ্যা কৰা বৈজ্ঞানিক মানসিকতাই সমাজৰ প্ৰগতিত কেনেদৰে অৰিহণা যোগায় এই কথাখিনি ভালদৰে চালেই এই পাঠটোৰ পৰা ধুনীয়াকৈ তোমালোকে কৰিব পাৰিবা আমাৰ পাঠখিনি থুলমূলকৈ মই ক'লোঁ কেনেকৈ কোনখিনি কোনখিনি পইণ্টৰ ওপৰত তোমালোকে ভালদৰে চাবা এতিয়া আমি আহি পালোঁ কবিতা হয়নে কবিতা বুলি ক'লেই এটা অতি গুৰুত্বপূৰ্ণ কথা কবিতাত এটা সুবিধা আছে সুবিধাটো কি কবিতাটোৰ যিকোনো কবিতাৰ মূল ভাৱটো যদি তোমালোকৰ কণ্ঠস্থ থাকে বা মূল কথাখিনি যদি তোমালোকে ভালদৰে উপলব্ধি কৰি লোৱা মই কেৱল মুখস্থ থকা কথাটো কোৱা নাই দেই কেৱল যে তোমালোকে টিচাৰ এজনে কৈ দিলে কুৱেশ্যন এটা বনালা সেইটোকে তোমালোকে লিখিলেই নম্বৰ পাবা সেইটো নহয় তোমালোকে মূল কথাখিনিক লৈ পেলাই যেতিয়া নিজস্ব দৃষ্টিভংগীও কেতিয়াবা তাৰ লগত সংযোজন কৰা সেইটো বেছি ভাল কথাহে কাৰণ পৰীক্ষকে সদায় ক্ৰিয়েটিভিটি যিটো সৃষ্টিশীলতা সেইটো বিচাৰে গতিকে তোমালোকে ভালদৰে মূল ভাৱখিনি যদি বুজি লোৱা মূল কথাখিনিতো লিখিবই লাগিব কিন্তু তাৰ ওপৰত কেতিয়াবা এটা দুটা নিজস্ব ভাৱনা সংযোজন কৰিলেও সেইটো কেতিয়াও ভুল বুলি ক'ব নোৱাৰি গতিকে ভালদৰে প্ৰত্যেকটো কবিতাৰ তোমালোকে মূল ভাৱখিনি চাই ল'বা বৰগীত সম্পৰ্কে আমি সকলোৱে জানো মহাপুৰুষ শংকৰদেৱ মাধৱদেৱে ৰচনা কৰা অনন্য আৰু চিৰযুগমীয়া গীত যিসমূহ শাস্ত্ৰীয় ৰাগতালযুক্ত আধ্যাত্মিক ভাৱ প্ৰৱাসযুক্ত গীত সেইখিনি হৈছে আমাৰ বৰগীত আৰু মাধৱদেৱৰ যিহেতু বৰগীত এটা আমাক তুলি দিয়া হৈছে গতিকে মাধৱদেৱৰ বৰগীতৰনো কি বৈশিষ্ট্য আছে তেখেতে কিমান বৰগীত ৰচনা কৰিছিলে বা শংকৰদেৱ মাধৱদেৱৰ মিলনক কি বুলি কোৱা হয় তেখেতৰ সৃষ্টিসমূহ কি কি এই বিষয়বস্তুকেইটা তোমালোকে ভালদৰে চাবা তাৰ উপৰিও বৰগীতৰ ক্ষেত্ৰত কেইটামান বিশেষ কি আছে আমাৰ বাণীকান্ত কাকতি কালিৰাম মেধি এইসকলে বৰগীতক কিছুমান বিশেষ নামেৰে অভিহিত কৰিছে যেনে ন'বেল নাম্বাৰ ইত্যাদি কোনে কোনে কি কি বুলি কৈছিলে সেইটো তোমালোকে ভালদৰে চাবা মাধৱদেৱৰ বৰগীতৰ সংখ্যা আৰু তেখেতৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি আছিলে এই বৰগীতটোৰ মূল কথাটোৱেই হৈছে যশুদাৰ মাতৃস্নেহ যে যশুদাই কৃষ্ণক ৰাতিপুৱা শয্যাৰ পৰা জগাইছে কৃষ্ণ উঠিছে আৰু মাধৱদেৱে সুন্দৰভাৱে বিষয়বস্তুটো বৰ্ণনা কৰি কৈছে যে ত্ৰিজগতৰ প্ৰতি যিজন গোটেই জগতৰ অধিপতি তেওঁ যশুদাৰ কোলাত উঠি স্তনপান কৰিছে কিমান সৌভাগ্য আৰু ভক্তিৰ বলত যশুদাই কৃষ্ণক সাধাৰণ মানৱ হিচাপে ব্যৱহাৰ কৰিবলৈ সুবিধা পাইছে এই বিষয়বস্তুটো কবিতাটিৰ মূল কথা গতিকে যশুধাৰ মাতৃস্নেহ বৰগীতটোত কেনেদৰে প্ৰকাশ হৈছে সেইটো তোমালোকে ভালদৰে চাবা বৰগীত কাক বোলে ইয়াৰ বৈশিষ্ট্য কি তাৰ উপৰিও একেবাৰে শেষত এটা প্ৰশ্ন আছে ত্ৰিজগতৰ প্ৰতি ভকতি মিলি ল এই কথাটো কি বুজাইছে অৰ্থাৎ ব্যাখ্যাটোক তোমালোকে তোমালোকে ভালদৰে চাবা তাৰপিছতে আহিলে মফিজুদ্দিন আহমদ হাজৰিকাৰ কোনটো কবিতা বিশ্বখনিকৰ বিশ্বখনিকৰ কবিতাটোৰ মূল কথাটোৱেই হৈছে ইদং ব্ৰহ্মময় জগত যিটো আমাৰ বেদৰ মূল কথা আৰু ইয়াত চুফি দৰ্শনৰ প্ৰকাশ ঘটিছে যে গোটেই জগতখনেই হৈছে ব্ৰহ্মময় অৰ্থাৎ ঈশ্বৰময় তেওঁৰ দ্বাৰাই সৃষ্টি হৈছে তেওঁৰ দ্বাৰাই পালন হৈছে তেওঁৰ দ্বাৰাই সংসাৰ হ'ব আৰু সকলোতে যি আছে তেওঁৱেই তেওঁৰ বাহিৰে ইয়াত একোৱেই নাই আকাশত গ্ৰহ নক্ষত্ৰ তৰা সকলো আলাসতে উপঙি আছে কিয় ভগৱানৰ কৃপাত গছ গছনিবিলাকে সুন্দৰভাৱে সজ্জিত হৈ কাৰ গুণ গান কৰিছে ভগৱানৰ গুণগান কৰিছে সৰু ল'ৰা ছোৱালীবিলাক ডাঙৰ হৈ মাক দেউতাকৰ গৌৰৱ বৃদ্ধি কৰিব পাৰিছে কাৰ কাৰণে ভগৱানৰ কৃপাত গুণবিলাক আৰু গুণক আশ্ৰয় কৰি থকা মানুহবিলাক কোন ভগৱান কৰ্মী কাম সকলো ভগৱান অৰ্থাৎ ভগৱানৰ বাহিৰে যে এই জগতত আন একোৱেই নাই তেওঁৰ কৃপাতে যে সকলো ইয়াত বৰ্তি আছে সেই কথাটো কবিতাটোৰ জৰিয়তে মফিজুদ্দিন আহমদ হাজৰিকাই ক'ব বিচাৰিছে তেখেতক কি কবি বুলি কোৱা হয় জ্ঞান মালিনী কবি তেখেতৰ দুখন কিতাপ তত্ত্বপাৰিজাত আৰু জ্ঞান মালিনী লগতে এই পাতটোত আৰু এটা কথা আছে কবিতাটোত যে ভগৱানক আমি দেখা নাপাওঁ কিয় দেখা নাপাওঁ কাৰণ তেওঁ মায়াৰ উৰণিৰে ঢাক খাই থাকে সকলোতে থাকিলেও আমি তেওঁক দেখা নাপাওঁ এই প্ৰশ্নটো কেতিয়াবা ব্যাখ্যা কৰিবলৈ আহে তাৰ উপৰিও সত ৰজত তমুগুণ কি এইটো ভালদৰে চাব লাগিব মফিজুদ্দিন আহমদ হাজৰিকাৰ কবিতাৰ দুটা বৈশিষ্ট্য তোমালোকে ভালদৰে চাবা সকলোতে আছে তেওঁ কিন্তু নেদেখে কেও হয়নে সেইটো কথাৰ ব্যাখ্যাটো ভালদৰে চাবা তাৰপিছত আহিলে মিলন মিলন হৈছে নলিনীবালা দেৱীৰ এটা শ্ৰেষ্ঠতম কবিতা নলিনীবালা দেৱীৰ যিসমূহ বিশেষ গ্ৰন্থ আছে যে স্বদেশ প্ৰেমৰ ভাৱ থকা তেখেতৰ কবিতাপুথি কোনকেইখন তেখেতৰ কেইখনমান কবিতাপুথিৰ নাম তাৰ উপৰি তেখেতৰ আত্মজীৱনীমূলক যিখন গ্ৰন্থ এইকেইখন তোমালোকে ভালদৰে চাবা স্বদেশ প্ৰেমৰ সুৰ প্ৰবাহিত হৈ থকা যোগদেৱতা জাগৃতি এইটো ডাইৰেক্টলি কেতিয়াবা সোধে কেতিয়াবা দুখন কবিতা পুথি বুলি দিয়ে কেতিয়াবা স্বদেশ প্ৰেমৰ সুৰ থকা বুলি দি দিয়ে তেতিয়া কিন্তু বাকীকেইখন লিখিলে নহ'ব যোগ দেৱতা আৰু জাগৃতিৰ কথা লিখিব লাগিব আৰু এই কবিতাটোৰ মূল ভাৱটো প্ৰায় একেধৰণৰ আধ্যাত্মিক ভাৱৰ যে তেওঁ ভগৱানৰ অস্তিত্ব সকলোতে উপলব্ধি কৰে তেওঁৰ জীৱনৰ সকলো দুখক পাহৰি ভগৱানৰ মাজতে তেওঁ নিমগ্ন হৈ থাকিব বিচাৰে তেওঁ ৰাতিপুৱা দুবৰিৰ ওপৰত পৰি থকা নিয়ৰৰ টোপালৰ মাজত নিশা সপোনত আকাশৰ মানে জোনোৱালী পোহৰৰ মাজত হয়নে ৰাতিপুৱা উশাৰ মাজত তেওঁ সকলোতে কেৱল ঈশ্বৰক দেখা পায় সপোনতো তেওঁ দেখা পায় টোপনিত লালকাল হৈ থাকোঁতেও তেওঁ ভগৱানক দেখা পায় এই কথাখিনিকে তেওঁ কবিতাটোৰ মাজেদি ক'ব বিচাৰিছে আৰু ইয়াতে তোমালোকে নলিনীবালাদেৱীৰ সাহিত্য তই একাডেমী পোৱা যিখন গ্ৰন্থ সেইখন কি আছিলে ভালদৰে চাবা স্বদেশ প্ৰেমৰ সুৰ থকা দুখন কবিতাপুথি আত্মজীৱনীখনৰ নাম কি মিলন কবিতাটিৰ মাজেৰে কবিৰ আধ্যাত্মিক অনুভূতি কেনেদৰে প্ৰকাশ পাইছে এইটো লং কুৱেশ্যনৰ কাৰণে আৰু পৰম আৰাধ্যজনক তেওঁ ক'ত কেনেকৈ নিতে দেখা পায় এইটো ইয়াৰ অন্যতম এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন তাৰপিছতে আহিলে আমাৰ অতি সুন্দৰ এটা কবিতা জ্যোতিপ্ৰসাদ আগৰৱালাৰ জনতাৰ আহ্বান জনতাৰ আহ্বানৰ জৰিয়তে তেওঁ এটাই বুজাব বিচাৰিছে যে পৰম্পৰাগতভাৱে যিসমূহ আমাৰ সমাজ জীৱন এটা পুৰণিদিনীয়া চিন্তা চৰ্চাৰ মাজত পুৰণিদিনীয়া পৰম্পৰাৰ মাজত আৱদ্ধ হৈ সমাজৰ প্ৰগতিটো য'ত ৰুদ্ধ হৈ আছিলে সেই সকলোবিলাকক আঁতৰাই বৰ্তমান জনতা জাগ্ৰত হৈছে তেওঁলোকে মুকলিৰ দিশে পোহৰলৈ গতি কৰিছে অৰ্থাৎ তেওঁলোকে পৰিৱৰ্তন বিচাৰিছে তেওঁলোকে কাৰো তলত থাকিব বিচৰা নাই তেওঁলোকে এখন সুন্দৰ সমাজ আনন্দেৰে ভৰা সমাজ যোগাত্মক চিন্তাৰে ভৰা সমাজ গঢ়িব বিচাৰিছে এই কথাখিনি ভালদৰে তোমালোকে বিশ্লেষণ কৰি ভালদৰে কবিতাটো পঢ়ি ল'বা জ্যোতিপ্ৰসাদ আগৰৱালাৰ দুখন নাটকৰ নাম চাবা কবিতা পুথিখনৰ নাম কি একমাত্ৰ কবিতা পুথি লুইট পাৰৰ অগ্নিশোৰ তেখেতৰ কবিতাৰ দুটা বৈশিষ্ট্য কবি পৰিচয়ৰ পিছতে কথাখিনি আছে যে কি কি আছে জনতাৰ প্ৰতি দায়বদ্ধতা জাতীয়তাবাদ দেশৰ ঐতিহ্য বুৰ বুৰঞ্জীৰ লগত একাত্মতাবোধ এইবিলাক তেখেতৰ কবিতাৰ অন্যতম বৈশিষ্ট্য তাৰপিছতে কবিতাটোৰ মূল ভাৱটো ভালদৰে চাবা এইটো অহাৰ সম্ভাৱনা আছে আজি জনতাৰ পংকজৰূপ জাগে পদুমৰ দৰে বোকাত জনমা মানুহে আজি বেলিমোৱা হৈ হাঁহে আলোকলৈ উঠি আহে বেলিমুৱা হৈ হাঁহে এইটো প্ৰসংগ সংগতি লগাই ব্যাখ্যা কৰে এইটো এটা গুৰুত্বপূৰ্ণ এইটো ভালদৰে চাবা তাৰপিছতে আমি আহিলোঁ প্ৰায় শেষ পৰ্যায় পাইছোঁহি কাঠমিস্ত্ৰীৰ ঘৰ ধীৰেন্দ্ৰ চন্দ্ৰ দত্ত এইটো ডাইৰেক্টলি এটা বস্তু মই তোমালোকক কৈছোঁ যে নৱকান্ত বৰুৱাৰ এটা কথা কৈছিলে মোক যদি কোনোবাই দহোটা শ্ৰেষ্ঠ অসমীয়া কবিতাৰ নাম সোধে তাৰে মাজত এটা হ'ব কাঠমিষ্টীৰ ঘৰ এই কথাটো কেতিয়াবা সোধে কিন্তু বহুতে নিজৰ মতে লিখি থৈ আহে পৰাপক্ষত ইয়াত বাক্যটো তেওঁ যেনেদৰে কৈছে তেনেকৈ দিবলৈ চেষ্টা কৰিবা আৰু ধীৰেন্দ্ৰ চন্দ্ৰ দত্ত কোনটো ধাৰাৰ কবি প্ৰগতিবাদী চিন্তা চেতনাৰ তেখেতে কবিতা ৰচনা কৰিছিলে গতিকে তেখেতক প্ৰগতিবাদী ধাৰাটোৰ কবি বুলি সাধাৰণতে কোৱা হয় আৰু তেখেতৰ কি কি আছে কাব্যগ্ৰন্থ এইখিনি চাবা আৰু ইয়াৰ জৰিয়তে তেখেতে যিহেতু এটা কাঠমিস্ত্ৰীসকলৰ অৰ্থাৎ শ্ৰম কৰা শ্ৰেণীটোৰ মুক্তিৰ কথা কৈছে অৰ্থাৎ তেওঁলোকে কেনেদৰে নিজৰ প্ৰাপ্য অধিকাৰ কাহি আনিব তেওঁলোকে নিজৰ সৃষ্টিশীলতাৰে কেনেদৰে এটা সুন্দৰ প্ৰসাদ বনাই বিভিন্ন শুকান কাঠৰ পৰা আচবাব বনাই পেলাই ধনী মানুহখিনিৰ কাৰণে তেওঁলোকে কাম কৰে কিন্তু তাৰ বিনিময়ত তেওঁলোকে কি নাপায় উপযুক্ত পাৰিশ্ৰমিক নাপায় বা উপযুক্ত মৰ্যাদা নাপায় এই তেওঁলোকৰ মৰ্যা মৰ্যাদাটো বেছি যিবাখন পাত খাই গৈছে ন অলপ বেছি হ'ল নেকি যি হওক তেওঁলোকৰ যিটো মৰ্যাদাটো সেইটো তেওঁলোকে কেনেকৈ কাঁহি আনিব নিজৰ কৰ্মৰে সেইকাৰণে ধীৰেন্দ্ৰনাথ দত্তদেৱে ধীৰেন্দ্ৰ চন্দ্ৰ দত্তদেৱে আহ্বান জনাইছে কবিতাটোৰ মাজেদি আৰু কাঠমিস্ত্ৰীসকলক কিয় শিল্পী বুলি কোৱা হয় এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন তাৰপিছতে হৰ্ম মানে কি এইটো এটা শব্দৰ অৰ্থ তোমালোকে ভালদৰে চাবা কাঠমিস্ত্ৰীয়ে ব্যৱহাৰ কৰা দুবিধ সঁজুলিৰ নাম আৰু আচবাবৰ নাম লিখা এইটো কবিতা এইখিনি ভালদৰে চালেই হ'ব তাৰপিছতে আমি আহিলোঁ আঘোণৰ কুঁৱলী কেশৱ মহন্তদেৱৰ আঘোণৰ কুঁৱলীয়ে কেনেদৰে বাট ঢাকি পেলাই অসুবিধা কৰিছে কবিক নিজৰ প্ৰেয়সীক চোৱাৰ পৰা এইটো এটা বৰ ধুনীয়া কবিতা তোমালোকে ভালদৰে কবিতাটো পঢ়ি যাবা এইটো এটা ৰোমাণ্টিক কবিতা বিৰাট ধুনীয়া এটা ৰোমাণ্টি মানে ভাৱধাৰা কবিতাটোৰ মাজত আছে আঘোণৰ কুঁৱলীয়ে বাট ভেটি কৰিছে আমনি একোকে নমনি কুঁৱলী নথকা হ'লে দেখিলোঁহেঁতেনবা পতাখন বৰণীয়া ধানৰ আচল দেখিলোঁহেঁতেনবা লিহিৰি লিহিৰি ঢেৰ আঙুলিৰে মুঠি মৰা কেচ কেচ চিকমিক খৰ কাঁচিবোৰ দেখিলোঁহেঁতেনবা খোপা বন্ধা মূৰবোৰ ওপৰলৈ তুলিবৰে সময় নোপোৱা অৰ্থাৎ কিমান ব্যস্ততা আঘোণৰ পথাৰখনত আজিকালি অৱস্থা নাই আজিকালি হোৱাটছআপ ফেচবুকতে মানুহ ব্যস্ত থাকে আজিকালিতো ধান কাটিবলৈ বেছিভাগ ছোৱালীয়ে নাজানে কিন্তু কবিৰ এইটো সৌভাগ্য যে তেওঁ প্ৰেয়সী এগৰাকী কৃষিজীৱী সম্প্ৰদায়ৰ ঘৰৰ ছোৱালী আছিলে তেওঁ প্ৰেয়সী পথাৰলৈ গৈছিলে আৰু পথাৰৰ সেই ৰোমাণ্টিক পৰিৱেশটোৰ মাজত তেওঁ প্ৰেয়সীক বাৰে বাৰে চাবলৈ চেষ্টা কৰিছে ব্যস্ততাখিনি পথাৰত ডাঙৰি বন্ধা তমাল বনোৱা তাৰ উপৰিও ধান কটা কিমান ব্যস্ততা কিন্তু তাৰ মাজেদিও তেওঁ আলেঙে আলেঙে চাব বিচাৰিছে প্ৰেয়সীক কিন্তু কিহে আমনি কৰিছে কুঁৱলীয়ে বাধা হিচাপে তেওঁক বাধা দিছে এই যিটো ৰোমাণ্টিক ভাৱধাৰা যিটো এইটো এটা প্ৰেমৰ ভাৱধাৰা কবিতাটোৰ মাজত প্ৰকাশ পাইছে অস্পষ্টতা প্ৰেমৰ অস্পষ্টতা ইয়াত আছে যে পায়ো নোপোৱাৰ পায়ো হেৰুৱাৰ যিটো বেদনা সেইটো কবিতাটোৰ মাজত আছে গতিকে ধুনীয়াকৈ কবিতাটো এটা কাহিনীৰ নিচিনাকৈ এটা গান যেনেকৈ আমি শুনিলেই মনত থাকে কাৰণ তাৰ ভাৱটোৰ মাজত আমি সোমাই যাওঁ তেনেকৈ গোটেই ভাৱটো ক্লাছত তোমালোকে ছাৰহঁতে যেনেদৰে পঢ়ুৱাইছিলে গোটেই ক্লাছটো মনত পেলাবা এইটো বিৰাট ধুনীয়া কবিতা আৰু সুন্দৰভাৱে লিখিবা মই ভাবোঁ পাৰিবা কেশৱ মহন্তৰ গীতৰ সংকলন কি কি আছিলে চাবা প্ৰথম কবিতা পুথিখনৰ নাম কি সেইটো চাবা অসমীয়া কবিতাৰ আধুনিক যুগৰ সৃষ্টিত অৰিহণোৱা অৰিহণা আগবঢ়োৱা তিনিখন আলোচনীৰ নাম চাবা উৰুলি আৰু ৰাগী শব্দ দুটাৰ অৰ্থ কি আঘোণৰ ব্যস্ততাৰ কথা বৰ্ণনা কেনেদৰে কৰিছে আঘোণৰ কুঁৱলীত ধাননি লোকালে এইটো যিটো কবিতাৰ পংক্তি আছে সেইটো ব্যাখ্যা কৰাৰ কথা আছে সেইটো তোমালোকে ভালদৰে চাবা ভাল হ'ব যিমান চিন্তা কৰিব নালাগে টেনচন লৈ থাকিব নালাগে উভতি নহাৰ কবিতা শেষ কবিতা আমাৰ উভতি নহাৰ কবিতা অঁ আৰু এটা আছে কৰুন্তম উভতি নহাৰ কবিতা যে মানুহ পৃথিৱীলৈ এবাৰ অহাৰ পাছত আকৌ উভতি অহাৰ সুবিধা নাথাকে আৰু এবাৰ কোনোবা এজন মানুহে নিজৰ আদৰ্শসমূহ দি থৈ গ'লে সি যে চিৰস্থায়ী হ'ব সেইটোও কথা নহয় নতুন মানুহ আহিব নতুন ধৰণে পৃথিৱীখন সজাব গতিকে যিকেইদিন আমি আছোঁ পৃথিৱীখনত ধুনীয়াকৈ থাকিব লাগে এনজয় কৰি থাকিব লাগে সুখত থাকিব লাগে দুখকো আনন্দ হিচাপে গ্ৰহণ কৰিব লাগে এই কথাখিনি কবিতাটোৰ মাজেৰে কবিয়ে বুজাব বিচাৰিছে যে পৃথিৱীৰ পৰা যোৱাৰ পিছত আমি কেতিয়াও আৰু উভতি আহিব নোৱাৰোঁ তামি ঘোৰা শব্দটোৰ অৰ্থ কি উভতি নহা কবিতাটিৰ ক'ৰ পৰা লোৱা হৈছে আৰু কবিতাটোৰ মূল ভাৱটো ভালদৰে চাবা তেতিয়া গোটেই কথাখিনি তোমালোকে উপলব্ধি কৰিবা শেষত কৰোণম আমাৰ কবিতাটো ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈ বাইদেউৰ এটা খুব ধুনীয়া কবিতা মাত্ৰ কেইটামান শাৰী কিন্তু তাৰ মাজতে এটা ডাঙৰ বাৰ্তা দি থৈ গৈছে গু খোজে নভোমণ্ডল অৰ্থাৎ গৰু খোজকাঢ়ি যাওঁতে তাৰ খোজটো অকণমানেই তাত জমা হৈ থকা পানীখিনিত কিন্তু আমি কি দেখা পাওঁ গোটেই আকাশখন জিলিকি থকা দেখিবলৈ পাওঁ অৰ্থাৎ কম কথাৰ মাজত এটা ডাঙৰ বাৰ্তা নিৰ্মল প্ৰভা বৰদলৈ দিছে আহিনৰ পথাৰৰ গোন্ধ না কেনেবাকৈ নাকত আহি লাগিলে মই হেৰা পাওঁ মোৰ দেউতাক দোকানৰ জাপ ভঙা গামোচাৰ সুবাসত মই হেৰা পাওঁ মোৰ আইক মই মোক মোৰ সন্তানৰ কাৰণে ক'ত থৈ যাম ক'ত অৰ্থাৎ তেওঁ যেতিয়া আহিনৰ পথাৰৰ গোন্ধ নাকত লাগেহি তেওঁ নিজৰ দেউতাকক বিচাৰি পায় তেওঁ দেউতাক এজন খেতিয়ক আছিল তেওঁ কৃষি কৰ্মৰ জৰিয়তে জীৱন পাৰ কৰিছিল গতিকে দেউতাকৰ অস্তিত্ব তেওঁ ক'ৰবাত নহয় ক'ৰবাত বিচাৰি পাইছে দোকানৰ যেতিয়া গামোচাৰ সুবাস তেওঁৰ নাকত লাগে তেওঁৰ মাক এগৰাকী শিপিনী আছিল শিল্পকৰ্মৰ জৰিয়তে যিখন অসমীয়া সমাজে এটা ধাৰা দেখুৱাই থৈ গৈছে পৰম্পৰা দেখুৱাই থৈ গৈছে তেওঁ মাকৰ জৰিয়তে সেই কথাখিনি উপলব্ধি কৰিব পাৰিছিল গতিকে গামোচাৰ গোন্ধটো নাকত লাগিলে তেওঁ মাকক বিচাৰি পায় কিন্তু তেওঁ প্ৰশ্ন কৰিছে মই মোক সন্তানৰ কাৰণে ক'ত থৈ যাম অৰ্থাৎ আজিৰ প্ৰজন্মৰ হাতত না কৃষি আছে না পৰম্পৰাগত কৰ্ম আছে আমি সকলোৱে ব্যস্ত বেলেগ বেলেগ কামত গতিকে আমি নিজৰ অস্তিত্বটো ক'ত জীয়াই ৰাখিম সেইটো কবিৰ প্ৰশ্ন অৰ্থাৎ গ্ৰাম্য জীৱন আৰু নগৰীয়া জীৱনৰ যিটো সংঘাত কবিতাটোৰ মাজত সুন্দৰভাৱে দেখুৱাইছে সেই কথাখিনি ভালদৰে তোমালোকে বুজি ল'বা নিৰ্মল প্ৰভা বৰদলৈ গৱেষণা গ্ৰন্থ দুখনৰ নাম কি আছিলে কৰোণম কবিতাত কবিৰ অন্তৰৰ গভীৰ দুখবোত কেনেদৰে প্ৰকাশ পাইছে সেইটো ভালদৰে চাবা কৰোণম কবিতাটিৰ নামকৰণৰ তাৎপৰ্যতা এইটো ভালদৰে চাবা কিয়নো তাৰ নামটো কৰোণম দিলে বেলেগ কিবা এটাও দিব পাৰিলেহেঁতেন কিন্তু তাত যিহেতু নিজৰ অস্তিত্বক জীয়াই ৰখাৰ এটা প্ৰশ্ন আছে এটা দুখবোধ আছে যে মই মোক মোৰ সন্তানৰ কাৰণে ক'ত থৈ যাম এই প্ৰশ্নটোৰ কাৰণেই তেখেতে কবিতাটোৰ নামকৰণ যেন কৰোণম ৰাখিছে কবিৰ কোনখন কবিতা পুথিৰ পৰা এই কবিতাটো তুলি দিয়া হৈছে সেইকেইটা ভালদৰে চাবা আৰু শেষত মূল্যবোধৰ শিক্ষা এইটো ভালদৰে পঢ়িব লাগিব আৰু কৈশোৰ কাল আৰু ইয়াৰ উপযোগী শিক্ষা ইয়াত বহুখিনি ডাটা অথবা তথ্য আছে যিসমূহ বিভিন্ন চন তাৰিখ আছে বা বিভিন্ন ধৰণৰ সূত্ৰ আছে যে দিবাচৱ বুলিলে কি বুজা বীৰ পূজা মানে কি সেই বস্তুখিনি ভালদৰে চাবা আৰু মই ভাবোঁ কাইলৈ তোমালোকৰ সকলোৰে পৰীক্ষাসমূহ খুব সুন্দৰ হ'ব ভাল হ'ব আৰু তোমালোকৰ সকলোৰে ওচৰত ব্যাকৰণৰ যিখন ছিলেবাছ সকলোৰে ওচৰত আছে ভালদৰে চাবা ক্লাছত কি কি পঢ়াইছিলে মন কৰিবা আৰু একবিংশ শতিকাৰ এখন প্ৰিয় গ্ৰন্থ ভালদৰে চাবা বানপানী তাৰ উপৰিও অসমৰ কুটিৰ শিল্প পৰিৱেশ প্ৰদূষণ আৰু ইয়াৰ প্ৰতিকাৰ এই ৰচনা এইখন ভালদৰে তোমালোকে চাবা আৰু প্ৰত্যেকটো বস্তু কিতাপত খুব সুন্দৰভাৱে আলোচনা কৰা আছে কিতাপখন যদি ভালদৰে তোমালোকে এবাৰ পঢ়ি যোৱা তাৰ ভিতৰৰ পৰা প্ৰশ্ন আহিবই আৰু কিতাপখনত ৰচনাৰ যিসমূহ বিষয়বস্তু আছে বা ব্যাকৰণৰ যিসমূহ উদাহৰণ আছে ভালদৰে চাবা বিভিন্ন ধৰণৰ টেষ্ট পেপাৰ ইতিমধ্যে তোমালোকে নিশ্চিতভাৱে কৰিছা মই আশা কৰিছোঁ এই সৰু ভিডিঅ'টোৱে তোমালোকক গোটেই বছৰটোৰ যিখিনি ক্লাছ সেইখিনি চকুৰ আগত এবাৰ আনি দিয়াত সহায় কৰিছে বুলি মই ভাবিছোঁ মই হয়তো বহু ভালদৰে তোমালোকক বুজাব পৰা নাই বা উপযুক্তভাৱে কিবা এটা ক'ব পৰা নাই তথাপিতো মই চেষ্টা কৰিছোঁ যাতে মই অভাৰঅল এবাৰ ক্লাছখিনি তোমালোকৰ চকুৰ সন্মুখত আনি দিওঁ আৰু মই আশা ৰাখিছোঁ কালিলৈ সকলোৰে পৰীক্ষা ভাল হ'ব এইটো কেৱল ভবাই নহয় মোৰ বিশ্বাস সকলোৱে ধুনীয়াকৈ দিবা আজি ধুনীয়াকৈ টেবুলত বহিবা গোটেই ৰাতি ধুনীয়াকৈ পঢ়িবা যাতে কাইলৈ আমি এশ শতাংশ কৰি থৈ আহিব পাৰোঁ নিজৰ মাতৃভাষাৰ পেপাৰখনত এশ শতাংশ কৰি থৈ আহিব পাৰোঁ আৰু একৈছ বাৰ একৈছ বাৰ মই দিয়া মন্ত্ৰটো আকৌ জপ কৰিবা মন্ত্ৰটো কি একেলগে কোৱা জুবিন দাই বজাই গীটাৰ কালিলৈ মই পাম লেটাৰ আকৌ জুবিন দাই বজাই গীটাৰ কালিলৈ মই পাম লেটাৰ পৰীক্ষাৰ পাছত ফুৰিবলৈ যাম কালিলৈ অসমীয়াত মই নব্বৈৰ ওপৰত পাম সকলোকে বহুত বহুত শুভেচ্ছাৰে মোৰ ক্লাছটো ইমানতে সামৰিছোঁ ধন্যবাদ